উৎপল শিৱমৰ এটি কবিতা। জুবিন দা আৰু মদ নাখাবি। জুবিন দা, তই মদ নাখাবিচোন, এৰিবলৈ চেষ্টা কৰচোন লাহে লাহে। ঈশ্বৰৰ দৰে সত্তাক তোৰ কোনোফালেই দুখিব নোৱাৰে। পৰশ্ৰী কাতৰ নৰাধমবোৰে মদাহী বুলি হাঁহে। তোক তেনেকৈ ইথিকিং কৰিলে আমাৰ যে বুকুখন ভাঙিও। জুবিন দা, তইতো তোৰ নহয়, তই হলি আমাৰ। তোৰ কোনো অধিকাৰ নাই নিজকে নিঃশেষ কৰাৰ। শ্ৰাব্য শোভিত কণ্ঠটো তোৰ নাই কোনো অধিকাৰ। সেই কণ্ঠৰ প্ৰতিচন্দ আমাৰ। সুবৰ্ণা সম্পদ আমাৰ অকৃত্ৰিম। সুৰাৰ কৰ্কশতাক তোৰ কলিজাখন খাবলৈ কিয় এৰি দে? দেখিলি নে, এদিন তই শুই পৰোতেই অসমৰ আকাশখন উন্দলাই আনিলে। ঘৰে ঘৰে শোকাগ্নি ৰণল দপদপাই জ্বলিলে। হাহাকাৰ কৰি উঠিলে সকলো তোক হেৰুৱাৰ শংকাত। ইমান স্বাৰ্থপৰ দাদা নহবি। আমাৰ বাবে তই নিজেই যতন লবি। তই নোহোৱা অসমখনত জানো কাহানি বা বেলি উদয় হব? তই উশাহ নললে জানো সমীৰণে গান গাব? আহিবনে ৰঙালী, ফুলিবনে পলাশী, বাজিব জানো প্ৰভাতী বৰগীত? তই আমাৰ দিনপঞ্জী। জুবিন দা, এনেকৈ নিজকে অবিনষ্ট কৰি আমাক দুখ নিদিবি। ভয় লাগে তোক হেৰুৱাও বুলি হঠাতে। মদবোৰ নাখাবি, নিজক অলপ সময় দিবি। সময়মতে খাবি, সময়মতে শুবি। দেহাটো ভালে থাকিলে দেহ ধাৰ কাম কৰিব পাৰিবি। ভাই হিচাপে তোক মৰমৰ দাবী জনাইছো। এনেকৈ অসুস্থ হৈ পৰি আমাক ভয় নোখোৱাবি। তই শুই আছ বাবে আজি আমাৰো প্ৰাণদালো আৱেগ সাঁতৰা নাই। সেয়ে কৈছো জুবিন দা, আৰু মদ নাখাবি। সতৰবোৰক হাঁহিবলৈ সুবিধা নিদিবি। দেহাটোক কষ্ট নিদিবি। ভগৱানৰ অসুখ বুলি শুনিলে যে বৰ কষ্ট হয় আমাৰ।